So, hi friends, welcome back to my YouTube channel, Kailash Vlogs. So, welcome from Bhutan. So, ghorot aai galu finally. So, tei Flipkartor eta order korchilo tripod. So, eta unboxing marim. Sau lok apnaloke review unboxing. So, sai lok. So, etui hol Flipkartor order. So, eta yak unboxing maribo lage tripod. So friends, itu ya all parcel. So itu ya tripod aku mau kuno sponsor koran aja. So ya itu ya unboxing koru. Itu ya aja sih. Kamera holder, mobile holder, atau plus itu apna loge sabar ya. Gorilla tripod. Agar tuh mau hangi gue sila. So hekane itu nonton ansu jual kali aja sih. আপনা লোকক দেখালো তো फ्रेंड्स আপনা লোকক ট্রাইপড দেখা বলে চেষ্টা করছিল তো এই মডেল নিউ এবার এটু ট্রাইপড রে ব্লগ আইবো তো গতিকা জি বিষয় মগুদা তো এটা বসন্তিক দুবটাকে আজি হল 17 সেপ্টেম্বর তো এটা সেটাও এটু লাস্ট লাগি সো फ्रेंड्स ফাইনালি বহুত দিন অপিসত বসন্তিক দেখা পাই গেল ইয়া তো এটা বসন্তিক ভুলাই করব লাগে সুবল দুবা লাগে আর এটা দুখর ঘটনা কিন্তু সাইকেল টু লিক হৈ গল তো এখন নাই রাইডার আগে আগে সব ঠিক করিব লাগিব এটা দুই ফেলে থৈ দিও আর পূজা করিব লৈ যাব নোৱাৰো এটা কত তো এখানে ধুই থৈ দিও তো সাইডা ভিডিওটো সম্পূর্ণ সো फ्रेंड्स আমি তাই আছো উটান গেটর দেখো এই আপোনালোকে চাব পাৰে ইয়া এই হল সামদ্রুক জংঘাৰ ভুটান কে আর ইয়াতে ডিআর ব্লগ এই তো ব্লগ নকৰবি আজি এতে ব্লগ নকৰবি তো কথাই কৰা তো বহুত দিন পিছত অও মই মিনিমাম আহাই নাই ইপিনে সাইডত ভুটান গেটৰ সাইডত তিন মাহ মান হৈ গল তো আজি আহিছো ই আপোনালোক চাও কৈ ইয়া সো ফ্রেন্ডস আপোনালোক সবকে বিশ্বনাথ পূজার শুভ কামনা বিচাৰিছো তো ইতাই মনোজৰ ভিনিৰ গেৰজত তো যাব লাগিব ইতাই যোৱা কালি পৰা আমি পুৰা লাগি আছো মনোজ মই সব লগবোৰ তো ইতাই ভুটান গেটৰ ফালে আহিছো এতে ফুৰিব তাতে পুৰা গান বাজি আছে নইজ কানে ভিডিঅ' বনাবা দিগদাৰ হয় তো সেইকাৰণে আৰু সো ফ্ৰেণ্ডছ এতে এটা অদ্ভুত বস্তু দেখা পালোঁ এই আপোনালোকে জুম কৰি দিছোঁ এতে পাইপ কেইটামান দেখা পাইছে এই পিন্ধি পুৰা চেনিটাইজ মাৰি দেই গাড়ীগিলা এয়া চাওক আপোনালোকে ইয়া পুৰা তিৰকি দেই সো ফ্ৰেণ্ডছ দে ইয়াৰ পৰা যাওঁ তো ইতাই বহুত ভুটান চালোঁ আপোনালোকক দেখালোঁ তো এতিয়া গেৰেজৰ ফালে যাওঁ অলপমান বিশ্বনাথ বাবাৰ সেৱা লওঁ আৰু আপোনালোককো দেখাওঁ তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে সো ফ্ৰেণ্ডছ ফাইনেলি আহি পালোঁ ইয়াতে পূজা চলি আছে ইতাই তো চিনেমেটিক এটা আপোনালোকে কেনে লাগিছে কমেণ্ট কৰি ক'ব শিকিছোঁ আৰু অলপ চলপ চিনেমেটিক তথাপিও আপোনালোকে কেনে পাইছে কমেণ্ট কৰি ক'ব তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে আৰু ইয়াতে ইয়া ই মোৰ বিগ ফেন বেলে খালি মোক জগাই থাকে ৰাস্তাত দেখা পালে চবৰ কাষত আৰু ইয়াতে ইয়া ও ভাই ও বেটে আচ্ছা এই খবৰ খবৰ পাতি কি চাই ঐ মনোজ মনোজ কিদাৰ গিয়া বহুত দিন গিয়া দেখাই দি দিয়ে তাই ঐ ঐ মনোজ পাকৰাই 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 মনোজ পুৰা মনোজ ঐ মনোজ তো সাইডে ভিডিঅ'টো লাষ্ট লাগি সো ফ্ৰেণ্ডছ ইতাই পালো চান্স একদম সেৱা লব
friends kita ya, murti bahaya saya mau ngejar. Bisa nama bebake, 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 bisa nama bebake. Jai, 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 bebake, jai, bisa nama bebake. Sobran sudah bahaya sih bu. Bisa mau pakai, jay. So, itu yang kami kalah nanti teh, amar termane murti surti bahali, amar kalah nanti teh bahai. To, aji loh ini nama teh asli. To, aji murti murti ya bahai gol. Bisa mau bagianor. To, bida dulu arah lahe ke arah Durga Puja bahaya sih. So friends, aja lo ini namanya sila. So jadi udah tuh balik sih, like kalau bisa, kalau belum, subscribe kalau mau nambah, kalau belum, next video, till then, tada, bye bye.